নমস্কাৰ মই উৎপল শৈক্ষিক সমাজক লজ্জানত কৰাৰ অপৰাধত দোষী সাব্যস্ত কৰা হ'ল এগৰাকী অধ্যাপকক আন্তৰ্জাতিক ভাৰ্চুৱেল ৱেবিনাৰত পৰ্ণ প্ৰদৰ্শনৰ অপৰাধত দোষী সাব্যস্ত এগৰাকী অধ্যাপক কোনো বাছ বিচাৰ নকৰাকৈ মিডিয়া ট্ৰায়েলত এগৰাকী সহকাৰী অধ্যাপকক বিদ্যুৎ মহলক অশ্লীল ছবি দেখুওৱাৰ অপৰাধত দোষী সাব্যস্ত কৰা হ'ল হয় আমি ক'ব খুজিছোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপক ডক্টৰ কৌস্তভ ডেকাৰ কথা এই মুহূৰ্তত সংবাদ মাধ্যম সামাজিক মাধ্যমত হৰপ চৰ্চা বিশ মাৰ্চৰ দিনা সংঘটিত সেই অনাকাংক্ষিত ঘটনাৰ কথা যিসকল দৰ্শক ঘটনাটো সম্পৰ্কে অৱগত নহয় আমি তেওঁলোকক জনাব বিচাৰিছোঁ সমগ্ৰ ঘটনাটো সম্পৰ্কে বিশ মাৰ্চ দেওবাৰে সন্ধিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক ডক্টৰ কৌস্তভ ডেকাই এখন আন্তঃৰাষ্ট্ৰীয় ভাৰ্চুৱেল ৱেবিনাৰত অতিথি হিচাপে বক্তব্য প্ৰদান কৰি আছিল 15 মিনিট শিক্ষাৰ বক্তৃতানুষ্ঠানত সহকাৰী অধ্যাপক কৌস্তভ ডেকাই বক্তৃতা প্ৰদান কৰি থকাৰ সময়তে জুম প্লেটফৰ্মত কিছুমান আপত্তিজনক ছবি আৰু কথোপকথনৰ আৱিৰ্ভাৱ হয় আৰু লগে লগে ভাইৰেল হৈ পৰে সেই সমগ্ৰ ঘটনাটো উক্ত ঘটনাকে অসমৰ একাংশ সংবাদ মাধ্যমে কোনো বিশেষ অনুসন্ধান নকৰাকৈয়ে বিকৃত ৰূপত বাতৰি পৰিৱেশন কৰে ইয়াক এক উদ্দেশ্য প্ৰণোদিত আৰু ষড়যন্ত্ৰমূলক ঘটনা আখ্যা দি উক্ত ৱেবিনাৰখনৰ আয়োজকে সামাজিক মাধ্যমত এই সমগ্ৰ ঘটনাৰ বিৱৰণ দাঙি ধৰিছে এনেদৰে 20 মাৰ্চ দেওবাৰে সন্ধিয়া 15 মিনিট শিক্ষাৰ বক্তৃতানুষ্ঠানত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সহকাৰী অধ্যাপক কৌস্তভ ডেকাই পলিটিকেল ছায়েন্স টুডে ডিছকাশ্যন দ্য ডিচিপ্লিন শীৰ্ষক বক্তৃতা প্ৰদান কৰাৰ সময়ত জুম প্লেটফৰ্মত কিছুমান আপত্তিজনক ছবি আৰু কথোপকথনৰ আৱিৰ্ভাৱ হোৱা ঘটনাক অসমৰ একাংশ সংবাদ মাধ্যমে কোনো বিশেষ অনুসন্ধান নকৰাকৈয়ে বিকৃত ৰূপত বাতৰি হিচাপে পৰিৱেশন কৰিছে ই অতি দুৰ্ভাগ্যজনক আৰু আমি ইয়াৰ তীব্ৰ গৰিহণা দিওঁ অসমৰ কলেজীয়া শিক্ষাৰ্থীৰ কাৰণে সৃষ্টি হোৱা এই অনলাইন শিক্ষা মঞ্চৰ এজন উদ্যোক্তা আৰু কালিৰ অনুষ্ঠানটোৰ আগধৰোতা হিচাপে এই কথা মই ন দি কওঁ যে অপ্ৰত্যাশিতভাৱে আমাৰ নিয়ন্ত্ৰণৰ বাহিৰত আৱিৰ্ভাৱ হোৱা অবাঞ্ছনীয় ছবি আৰু কথোপকথন জুম বম্বিঙৰ এটা ঘটনা সাময়িক চাঞ্চল্য সৃষ্টিৰ কাৰণে ঘটনাটোৰ প্ৰকৃত সত্যাসত্য নিৰূপণ নকৰাকৈয়ে এই বাতৰি পৰিৱেশন কৰাটো চৰম দায়িত্ব জ্ঞানহীনতাৰ পৰিচয় এগৰাকী ব্যক্তি তেখেত জড়িত থকা এখন শিক্ষানুষ্ঠান আৰু আওপকীয়াকৈ আমাৰ অনলাইন শিক্ষা মঞ্চখনক সেৱা প্ৰতিপন্ন কৰা এনে বাতৰি অসমৰ সকলো সচেতন লোকৰ গৰিহণাৰ যোগ্য এই সমগ্ৰ ঘটনাৰ এটা তদন্ত বিচাৰি অধ্যাপক কৌস্তভ ডেকাই ইতিমধ্যে চাইবাৰ ক্ৰাইম চেলত এটা অভিযোগ দাখিল কৰিছে সামাজিক মাধ্যমত সমগ্ৰ ঘটনাৰ বিৱৰণ দাঙি ধৰি তেওঁ ইয়াৰ এটা সঠিক তদন্তৰ দাবী জনাইছে তদন্তই নিশ্চয় প্ৰমাণ কৰিব কোন সঁচা কোন মিছা কিন্তু ঘটনাৰ কোনো বাছ বিচাৰ নকৰাকৈ হঠাৎ বিচাৰকৰ ৰূপত আৱিৰ্ভাৱ হৈ একপক্ষীয়ভাৱে ৰায় প্ৰদান কৰা সংবাদ মাধ্যমৰ এই ভূমিকাক আপুনি কি বুলি ক'ব